এইটো বীৰ, এইটো দিখু, এইটো গুডু। ৰাতিপুৱাই হলি খেলিবলৈ আহি গ'ল আমাৰ ঘৰত। হাই কৈ দে গুডু। হাই বীৰ, হাই কৈ দে। দিখু আকৌ এতিয়া দিখু যাব দেউতাৰ লগত মানে হলি আনিবলৈ। এইটো পপলি, পপলিক বোলে ইয়াতে লগাই দিলে হলি গালতে। পি হলি, হাই গাইজ, কি খবৰ? ভালে? আমাৰ ভালেই। এয়া আমাৰ পপলি, এয়া মোক হলি আনি থৈ গ'লহি। হেৰি যাক আহি আছে এতিয়া সেইফালে, ফিচকাৰী লোৱাই, ফিচকাৰী ৰং লোৱাই ৰং এইকেইটা। এইটো সমীৰণ, হাই কৈ দিয়া সমীৰণ। হাই। আৰু পব্লিক ধনী অকণ লগাই দিলে বাৰু গুদুৱে, এইকেইটা য়েল্ল' কালাৰ, এতিয়া মচি দিলোঁ। এইটো কোন লগ লাগিলে? মইনা কলিজা। হেপি হলি কৈ দিয়া আকৌ। গোটেই হলি লগাই মোৰ আৰু লগাবলৈ আছেই বাৰু। এতিয়া ভাত বনাম কোৱাৰ কাৰণে সিহঁতি এই মানতে এৰিছে, আৰু পিছত দেখাম কি দেখাব পাৰোঁ। হেল্ল' হেল্ল' কৈ দিয়া বুলি কলিজা, হেল্ল' কৈ দিয়া। দাদাহঁতে হলি খেলিছে, তাকো খেলিবলৈ লাগে, তাহাঁতৰ লগতে যাবলৈ লাগে, ঘূৰি ফুৰিবলৈ লাগে তাহাঁতৰ লগে লগে। ভিতৰলৈ আনিলে মনটো মৰি যায় ন, দাদাহঁতৰ লগত চাই থাকিবলৈ পালে ভাল লাগে। ইয়াত আৰু এখিনি মানুহে খেলি আছে, আপোনালোকক দেখাম মই। এয়া হেপি হলি চলি আছে, এইফালে ৰাস্তাই মানুহ পাৰ হৈ যাব পৰা নাই, দি আছে। হেপি হলি কৈ হেপি হলি, হেপি হলি, হেপি হলি, হেপি হলি, হেপি হলি, হেপি হলি, হেপি হলি। আমাৰ ল'ৰাই ভয় খাব, হেপি হলি। হেপি হলি গা পা ধুই আজৰি, চাই অকণমান লগাই দিওঁ মেলিলে। অ গুডু, গুডু, হেপি হলি, হেপি হলি। মোক পানী নিদিবা, পানী নিদিবা, ভাইটি ল'ব লাগিব নাই, মোক পানী নিদিবা। হেপি হলি, ৰাইজে পূৰা হলি খেলি, অৱস্থা বেয়া। মই চাৰিবলৈ আহিব কৈছোঁ, আজি আমাৰ মানে আৰু এগৰাকী নতুন ইউটিউবাৰ আহি আছে, আপোনালোকক দেখাম কোন আহিছে, অলপ পিছত দেখাম চাহ খোৱা সময়ত। এতিয়া মই প্লেট ঠিক কৰি লৈছোঁ, চাহ দিম, আপোনালোকে চাব কোন হয় নতুন ইউটিউবাৰ। এইটো আমাৰ আইতা আৰু ভাইটি, আমাৰ নিয়ৰ ভাইটি দেখিছে, দেউতা, আইতা দেখিছে, জেঠাই দেখিছে, আমৈ অথনি হলি ভিডিঅ' কৰিছিলো যে। নিয়ৰ থাকিবানে? বাই বাই, বাই বাই নিয়ৰ, বাই বাই।
আমাৰ আজি ভাতৰ নিমন্ত্ৰণ আছে সমীৰন্ত হলে আহি আছো ক'ত যা কৈ আমি আহি আছো খোজকে খোজকে আহি আছো ওচৰতে হয় এইয়া সমীৰন্ত গেটখন কালাৰ কৰি দিলে কি ধুনীয়া দেখিছে আমি আহি পালোহি এতিয়া বহি আছো পকলিও পকলি গৈ এইটো ভিন্দু আমাৰ দেই মিঠা ভিন্দু জ্বলা ভাজি লোকেলটো ভিন্দুৱে বাঢ়ি একেবাৰে বনাই খালে দেখাম লোকেলটো দালি তেল মাৰিবলৈ আছে কমেই পোৱা নহয় আমি মিদলা বাহু লাগিছো পাই আজি ভাত খাবলৈ হলি বুলি নিমন্ত্ৰণ কৰিছো ওচৰ গোটেইখন আৰু এই আমাৰ সৰু পাৰ্টিয়ে ভাত খাবলৈ লৈছে দেই গুডু এইটো লোকেল চিকেন জয়শ্ৰী আমাৰ ভাগ কৰি আছে পোৱালিকেইটাক দিবলৈ গৈছে এয়া আমাৰ পপলি খাই বৈ শুই গ'ল ময়ো দিকুৱাটোৰ লগতে খাই ল'লোঁ এতিয়া মায়ে খাইছে তাৰপিছত বাকী ৰাইজে খাব তেতিয়া অকণমান দেখাম এইবোৰ বিহু লাগিলে এণ্টাৰটেইনমেণ্ট দি আছে ভিডিঅ'টো ইমানে আৰু যিমান বাৰু দেখালোঁ আৰু হলিৰ পৰা আদি কৰি আৰু সমীৰন্তৰ ঘৰত যিবিলাক খালোঁ নি চবেই খাই আছে আমি খাই বৈ আজি হ'লোঁ এতিয়া বাকী ৰাইজে খাই আছে এতিয়া মোৰ ভিডিঅ'টো ইমানে যদি ভাল পায় লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব অভিজ্ঞ অহাসকলে ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব আজিলৈ বাই বাই